মুনি আৰু মাইনা ভাত খাই আছে। এই বস্তুখিনি মই একদম ৰেডি কৰি থৈছে, এইখিনি মালখিনি তুলুংগৈ গাড়ীত, তাৰপিছত ক'ত যাম কৈ আছোঁ আপোনালোকক। পূৰা ডিগ্ৰী ফুল কৰি ল'লোঁ, গোটেই বেগ দিছে নাই। এয়া এয়া চামিয়া চামিয়া ৰাতি এতিয়া 11-10 বজাত গাড়ীত বস্তু ভৰাই আছে। এয়া এতিয়া সময় একদম ৰাতি 11 বাজি ফুলে। আমি এতিয়া যাব লৈছোঁ ক'ত, গুৱাহাটী। আমাৰ লগত কোন কোন যাব সব আপোনালোকক দেখাই আছোঁ। আমি এতিয়া আহি আছোঁ আমাৰ চামিয়া, ইমান ৰাতি, এতিয়া ৰাতি 11 বাজিছে, সব একদম টোপনি নাই। এতিয়া পুৰা গান লগাই নাচি আছে, নাচিছে, একো মানে ক'ব নোৱাৰা হৈ আছে। এয়া আহিছে আমাৰ মাইনা, মোৰ ভাই, সেইটো পুৰা ধুনীয়াকৈ চলাই আহিছে। ই আধা চলাব, মই আধা চলাম। এয়া আমাৰ শ্ৰীমতী, শ্ৰীমতীয়ে মুনিয়ে বহি দিছে। আমাৰ মায়ে কেনেকুৱা ৰাতি, ৰাইডটো কেনেকুৱা লাগিছে? আমি সদায় চুপাৰত আহোঁ, ৰাতিলৈ গাড়ীলৈ অহা নাই গুৱাহাটী, সেইকাৰণে ভাবিলোঁ এইবাৰ গুৱাহাটী যাওঁ। তাতে ৰাতি 11 বজাত, তাত ৰাতিনো গৈনো কেনেকুৱা লাগে বা কিবা প্ৰব্লেম হয়, ৰাতি আমি ফেমিলি চব ফেমিলি হৈ আহিছোঁ ন, কিবা যদি প্ৰব্লেম হয় চব আপোনালোকক চব দেখাই যাব। মানে হ'লেও মানে কি বাগাত বুলি ক'লে মানে আকৌ এইটো নাখালে ভাল নালাগে নহয়, বেৰা ইমান আঠ হ'লেও কেইবাৰ খাই দিবলৈ মন গৈছে, খাই আহিছে। আমি একদম ডাঙৰ ছোৱালীৰ নিচিনা খেলি আমি পালোহি কাজিৰঙা, যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি হাতত্ৰিশ নং ৰাষ্ট্ৰীয় ঘাইপথটো মানে নেশ্যনেল হাইৱেটো গৈছে, সেইকাৰণে 40 স্পীডত মানে গাড়ী চলাব লাগিব কিছুমান স্পটত, নহ'লে আপোনাৰ গাড়ীখনৰ জৰিমনা ভৰিব, আপুনি গমেই নাপাব। যদি মই পাৰোঁ চেষ্টা কৰিম আপোনালোকক দেখাবলৈ। যদি আপুনি 40তকৈ স্পীডত যায় তেতিয়া সেই লাইটটো ৰেড লাইট হৈ যাব, আৰু লগে লগে আপোনাৰ ফাইন কাটিব, আপুনি গমেই নাপাব, মেছেজ সোমাই যাব 5,000 টকা ফাইন। সেইকাৰণে সাৱধানে চলে, অকল এটা জেগাতে নহয় 3-4টা জেগাত আছে, সেইকাৰণে গোটেই কাজিৰঙাখনে অলপ লাহে লাহে চলোৱাটো ভাল, মানে চেন্সৰ কেমেৰা লগাই থোৱা হৈছে যে। কেইটা বাজিছে? 4:10 হৈছে। তাৰমানে কি হ'ল, এঘণ্টামান আমি মানে হেৰি জখলা বন্ধাত মানে অলপ জিৰাই দিলোঁ, টোপনি নিচিনা অহা নিচিনা লাগিছিলে, সেইকাৰণে বোলো অলপ দেৰি ৰৈ দিওঁ, এই আহি আছোঁ আৰু লাহে লাহে। এইখন আকৌ টোল গেট, ইয়াত আকৌ পইচা দিব লাগিব এতিয়া। ৰাস্তাটো ক্লিয়াৰ হোৱাই নাই অহাৰ পৰা যোৱালৈকে, মানে টোল গেটত মানে পইচাটো আগুৱা প্ৰথমে গেটখন বনায় তাৰপিছত ৰাস্তা বনায় হয়নে, মই খাপ পাতি ৰৈ আছে, এইকেইটা আহিব পইচাটো ল'ম বুলি। গুৱাহাটী মুঠতে গাড়ী লৈ আহিলে তই পকেটত পইচা তই সৰহকৈ লৈ আহিব লাগিব, 1,000 টকা তই টোল গেটত ৰিচাৰ্জ কৰি থাক।
হেৰি কৰ কিবা কিবি কৰ একদম ট্ৰেইনত অহাই বেছ আমি আহিলে মানে সেই চাপৰ মুখৰ সেই ধাবাখনতে ভাত খাওঁ তাত খাবে নাযায়গৈ আগত খাইছিলে বোলে তাত লিখি থৈ গৈছে ইয়াত ভাত খাই ভাল লাগে এতিয়াও লিখি থৈছে খাইনবোৰ আছে তই খাইছিল সেইখন এখন চা আকৌ এইখনকো দে আহোঁতে আমাৰ মানে পোহৰে হৈ গ'ল একো প্ৰব্লেম নোহোৱাকৈ মানে আহিছোঁ মানে কি ইমান ৰাতি আহিছোঁ যদিও মানে একো প্ৰব্লেম নাই একো ভয় কৰিবলগীয়া কোনো কথা নাই একদম ধুনীয়া ৰাস্তা আচলতে অসমত মানে একো ভয় কৰিবলগীয়া কাৰণ আপোনালোক আহি যাব ৰাতি দিন নাই আৰু গুৱাহাটী আহোঁ বুলি ক'লে যেতিয়াই নহয় আহি যাব পাৰে এতিয়া টেষ্টিং এটা কৰি চালোঁ মানে ৰাতি 11টা বজাত আহিলে কিবা প্ৰব্লেম হয়নি নাই একো নাই এই চব একদম যিহেতু গুৱাহাটী দুদিন থাকিম ধুনীয়া ধুনীয়া বস্তু কি বাৰু আপোনালোকে দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো চাই থাকিম যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিব তেতিয়া বেলেগ ভিডিঅ' বোলে চব পাই থাকিব